তৰাং হৈ পৰিছে ব্ৰহ্মপুত্ৰ। ব্ৰহ্মপুত্ৰৰ জলস্তৰ চকুত লগাকৈ হ্ৰাস পাইছে। মাজুলীৰ পাৰঘাটত আবদ্ধ হৈ পৰিছে ইখনৰ পিছত সিখন যাত্ৰীবাহী নাও, আবদ্ধ হৈ পৰিছে বিদেশী পৰ্যটকৰ নাও। বালিত লাগি ধৰা নাৱৰ পৰা নামি পৰ্যটকে ব্ৰহ্মপুত্ৰত খোজকাঢ়ি ঠেলিছে নাও। বৰ্তমান সময়ত আচলতে জলপৃষ্ঠ ইমানেই হ্ৰাস পাইছে যে যিসমূহ গুটিয়া নাও সেইসমূহ বৰ্তমান লাগি ধৰা পৰিলক্ষিত হৈছে, আৰু দুখনকৈ আচলতে গুটিয়া নাও এনেদৰে লাগি ধৰা পৰিলক্ষিত হৈছে। বৰ্তমান সময়ত যি পৰিস্থিতি হৈছে, ঘাটটোৰ যি পৰিৱেশ আহি পৰিছে, এক অচলা অৱস্থাৰ সৃষ্টি হৈছে আচলতে। হয়, আজি দহটা চাৰে দহটা বজাত যিখন আমাৰ নিমাতী ছাইডৰ পৰা এছ বি জলটি নামৰ নাওখন আহিছিলে, কিন্তু আমাৰ কমলাবাৰী পাৰঘাটৰ সমীপতে বালিচৰত আবদ্ধ হৈ আছে। আৰু জলপৃষ্ঠ, ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ ইমানেই হ্ৰাস পাইছে নহয়, আজিৰ বাদে কালিলৈ বেলেগ এটা লাইন, কালিৰ বাদে পৰশুৰা এটা বেলেগ লাইন, এনেকুৱা অৱস্থা হৈছে। আৰু ৰাতিপুৱা যোৱা লাইনটোত পাছবেলাত মানে নাও নচলা হৈ গৈছে, এনেকুৱা অৱস্থাত আমি পৰিছোঁ। ব্ৰহ্মপুত্ৰৰ পানী কমিছে, নদীদ্বীপ মাজুলীত হাহাকাৰ লাগিছে। ব্ৰহ্মপুত্ৰৰ বালিচৰত দেওবাৰৰ দিনটোতে দুখনকৈ যাত্ৰীবাহী ফেৰী লাগি ধৰিছে। কমলাবাৰী পাৰঘাটত ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস হোৱাৰ পৰিপ্ৰেক্ষিতত নদীৰ বালিচৰত আবদ্ধ হৈ পৰে নিমাতী কমলাবাৰী অভিমুখী পি এছ জলতৰী নামৰ যাত্ৰীবাহী ফেৰীখন। ফেৰীখনত আছিল 75 জন যাত্ৰী, দুখন মটৰচাইকেল আৰু এখন চাৰিচকীয়া বাহন। পুৱা 10:30 বজাত নিমাতী ঘাটৰ পৰা কমলাবাৰী ঘাটলৈ অহা ফেৰীখন আবদ্ধ হৈ পৰে কমলাবাৰী ঘাটৰ সমীপতে। আভ্যন্তৰীণ জল পৰিবহণ বিভাগে এছ ডি আৰ এফ বাহিনীৰ সৈতে উদ্ধাৰ কৰে ফেৰীখনত থকা যাত্ৰীসকলক। প্ৰথমখন ফেৰী আবদ্ধ হৈ পৰাৰ কিছু সময়ৰ পাছতে কমলাবাৰী পাৰঘাটৰ ব্ৰহ্মপুত্ৰৰ আন এটা চেনেলত আবদ্ধ হৈ পৰে পৰ্যটকৰ দল লৈ মাজুলীলৈ যাত্ৰা কৰা আন এখন ফেৰী। লগে লগে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কৰ্মচাৰীৰ মাজত সৃষ্টি হয় হাহাকাৰ পৰিস্থিতি। পুনৰ চলে উদ্ধাৰ অভিযান। দুখন নাও লাগি ধৰি এতিয়া বৰ্তমান আমাৰ এখন এছ বি জলতৰী 10:30 বজাত অহা নাওখন, নিমাতীৰ পৰা অহা নাওখন লাগি ধৰি আছে, আৰু এখন টুৰিষ্টৰ নাও আহিছিলে, সেইখন দ্বিতীয়টো চেনেলত লাগি ধৰি আছে। যোৱা নৱেম্বৰ মাহৰ পৰাই ব্ৰহ্মপুত্ৰৰ জলস্তৰ ক্ৰমে হ্ৰাস পাইছে, আৰু শেহতীয়াকৈ অধিক হ্ৰাস পোৱাৰ বাবে এনেদৰে মাজবাটতে পাৰে পাৰে ফেৰী আবদ্ধ হৈ পৰিছে, যাৰ ফলত আহুকালত পৰিছে মাজুলীবাসী অথন্তৰৰ সন্মুখীন হৈছে মাজুলীৰ পৰ্যটক। আভ্যন্তৰীণ জল পৰিবহণ বিভাগে ব্ৰহ্মপুত্ৰৰ নতুন চেনেল বিচাৰি হাবাথুৰি খাইছে। আমি চুমৈমাৰী ছাইডত এটা মানে চেনেল চাইছিলোঁগৈ, কিন্তু নদীৰ ফালৰ পৰা চেনেলটো আছে, তাত নাওখন লাগে, কিন্তু আমাৰ মাজুলীৰ ফালৰ পৰা আপোনাৰ কোনো ব্যৱস্থা নাই, ৰাস্তা নাই, এনেকুৱা পৰিস্থিতি হৈছে। যোৰহাট মাজুলী সংযোগী দলং হ'বলৈ এতিয়াও বহুদিন বাকী। ব্ৰহ্মপুত্ৰৰ পানী এনেকৈ কমিলে মাজুলীবাসী তথা পৰ্যটকৰ বাবে যাতায়াতৰ ব্যৱস্থা কি হ'ব তাকে লৈ চিন্তিত হৈ পৰিছে সকলো। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী, নিউজ 18 অসম নৰ্থ ইষ্ট।